এতিয়াৰে পৰা কোনো কামৰ বাবে আহিব নালাগে জনতা ভৱনলৈ। কিয়নো চৰকাৰী সকলো ফাইল পত্ৰৰ কাম হ'ব সদভাৱনা প্ৰকল্পৰ পৰ্টেল যোগে। 1 ফেব্ৰুৱাৰীত ৰাজ্যত মুকলি হ'ব সদভাৱনা প্ৰকল্পৰ পৰ্টেল। অহা 1 ফেব্ৰুৱাৰীৰ পৰা আমি এটা নতুন প্ৰজেক্ট এটা আৰম্ভ কৰিব খুজিছো সদভাৱনা। বছৰ বছৰ ধৰি জনতা ভৱনত পৰি থকা ফাইল পত্ৰসমূহ নিষ্পত্তিৰ বাবে ৰাজ্যত আৰম্ভ হ'ব সদভাৱনা প্ৰকল্পৰ। সোমবাৰে এই প্ৰকল্পৰ অংশস্বৰূপে জনতা ভৱনৰ 634 গৰাকী বিষয়া কৰ্মচাৰীকে ধৰি মুখ্য সচিব অতিৰিক্ত মুখ্য সচিবসকলৰ উপস্থিতিত অন্তৰংগ আলাপত মিলিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। 1 তাৰিখে আমি কি কৰিম, দুই ধৰণৰ কাম। এটা আমি পৰ্টেল অপেন কৰি দিম য'ত ৰাইজে ফাইলৰ নম্বৰ দিব। কিছুমান ৰাইজৰ লগে ফাইলৰ নম্বৰ নাজানে, নিজৰ চিঠিখনকে লগাই দিব। এজন প্ৰত্যেক ডিপাৰ্টমেণ্টত এজন নোডেল অফিচাৰ হ'ব, হি উইল মনিটৰ দ্য পৰ্টেল। প্ৰিন্সিপাল ছেক্ৰেটাৰীৰ লগত কথা পাতি ডেট উইল বি ডিষ্ট্ৰিবিউটেড। আৰু কেবিনেট বহিব, যিবিলাক ফাইল আপোনালোকে ডিচিশ্যন ল'ব নোৱাৰে খালি মোৰলৈকে মাৰ্ক কৰি আমি কেবিনেটত লৈ যাম, উইল ফিনিছ ইট অফ। আৰু গোটেই 1,00,000 ফাইল যদি মোক দিয়ে মই সেইটোও চেছ কৰি দিম অকলে চাই চাই। এই অনুষ্ঠানত উপস্থিত হৈ মুখ্যমন্ত্ৰীয়ে কৰিলে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য। পৰ্টেলত অহাখিনি আমি ল'ম, নোডেল অফিচাৰে পেণ্ডিং প্ৰচেছিং লিখি দিব আৰু 10 মে'ৰ আগত আমি ফাইলখিনি শেষ কৰি দিম। শেষ মানে সকলো ফাইলৰ যে আনচাৰ পজিটিভ হ'ব এইটো নহয়। কোনোবা মানুহে বেয়াও পাব যে তেওঁক আমি জনাই দিলোঁ যে ইয়োৰ পিটিশ্যন হেজ বিন ৰিজেক্টেড, কাৰণ গভৰ্ণমেণ্টতো আৰু চব কাম আমি কৰিব নোৱাৰোঁ। 11 মে'ৰ পৰা আমি ই অফিচত যাবৰ কাৰণে চেষ্টা কৰিম আৰু 2023 10 মে'ৰ আগত উই শ্বুড বি অন ই অফিচ। আৰু এই গোটেইবিলাক কামত অল আৱাৰ এডিশ্যনেল চিফ ছেক্ৰেটাৰী প্ৰিন্সিপাল ছেক্ৰেটাৰী, ইউ পিপল হেভ টু ৱৰ্ক লাইক এ মেণ্টৰ। আমাৰ পৰা মানুহে বিচাৰিছে ভেৰি এক্টিভ ভাইব্ৰেণ্ট লিডাৰশ্বিপ। 11 মে'ৰ পৰা ৰাজ্যত আৰম্ভ হ'ব ই অফিচ। 2023ৰ 10 মে'ৰ ভিতৰত সম্পূৰ্ণৰূপে ৰাজ্যত হ'ব ই অফিচ। আনকি জনতা ভৱনৰ পৰিৱেশ স্বচ্ছ আৰু সুস্থ কৰিবলৈও মুখ্যমন্ত্ৰীয়ে জনালে আহ্বান। 1 তাৰিখৰ পৰা এজন এজন আমাৰ ছিনিয়ৰ অফিচাৰে 10:00 পৰা 11:30 ছেক্ৰেটেৰিয়েটটো ৰাউণ্ড দিব, বিগিনিং উইথ চিফ ছেক্ৰেটাৰী। 2 তাৰিখে চিফ ছেক্ৰেটাৰীয়ে ৰাউণ্ড দিব। আমাৰ স্বচ্ছ ভাৰতৰ কিমান কাম আৰম্ভ হৈছে, গোটেইকেইটা ব্ৰাঞ্চ গোটেইকেইটা অফিচতে যাব উইদিন 2 আৱাৰ্ছ। তেওঁলোকে পইণ্ট মাৰ্কছ কৰিব, তাৰপিছত GAD ডিপাৰ্টমেণ্টক তেওঁলোকে দিব, বা নেক্সট দিনা অফিচাৰজনে আহি এইটো ইম্প্ৰুভমেণ্টটো চাব। উল্লেখ্য যে জনতা ভৱনত এতিয়ালৈ নিষ্পত্তি নোহোৱাকৈ আছে 70,000ৰ পৰা 1,00,000 ফাইল। এই সন্দৰ্ভত নিজৰ অভিজ্ঞতাৰ কথা সোঁৱৰি ৰাইজৰ বাবে কাম কৰিবলৈ বিষয়া কৰ্মচাৰীসকলক উৎসাহিত কৰা দেখা গ'ল মুখ্যমন্ত্ৰীক। আনকি মুখ্যমন্ত্ৰীয়ে দিলে নীতি শিক্ষাও। চ' উই হেভ টু ৱৰ্ক ফৰ আৱাৰ অ'ন পিপল। ইয়াত কোনেও উই শ্বুড নট ফিল হেৰেচ, বিকজ ভগৱানে এইটো সুযোগ কাকো নিদিয়ে। ইউ হেভ বিন চুজেন ফৰ দিছ। মই আমাৰ IAS অফিচাৰখিনিকো কৈছোঁ 25 তাৰিখে যেতিয়াই অসমত ডেপুজিশ্যনত আহিব তেতিয়া এডাল গছপুলি ৰুব লাগিব, আৰু তাতে কোনো মালীয়ে পানী নাঢালে, নিজে পানী ঢালিব। আৰু গছপুলিডাল 5 বছৰ 2 বছৰ 3 বছৰ যিমান ডাঙৰ হ'ব নেক্সট অফিচাৰজনক গতাই থৈ যাব লাগিব যে এই গছপুলিডাল তোমাক গতাল। সদভাৱনা প্ৰকল্প সন্দৰ্ভতে 25 জানুৱাৰীত জনতা ভৱনত কৰ্মৰত ISACSসকল আৰু 28 জানুৱাৰীত বাকী কৰ্মচাৰীসকলৰ সৈতে বৈঠকত বহিব মুখ্যমন্ত্ৰী। কলাক্ষেত্ৰত অনুষ্ঠিত এই অনুষ্ঠানত জনতা ভৱনৰ বিষয়া কৰ্মচাৰীসকলক বৈঠকৰ অন্তত আপ্যায়ন কৰা হয় থলুৱা পৰম্পৰাগত খাদ্য সম্ভাৰেৰেও। মুখ্যমন্ত্ৰীৰ সৈতে মত বিনিময় কৰি সদভাৱনা প্ৰকল্পৰ প্ৰতি সদভাৱনা দেখুৱালে বিষয়া কৰ্মচাৰীসকলে। ৰাইজ উপকৃত হ'ব বুলি আশা কৰিছোঁ। আমি তেওঁলোকৰ লগত সদায় আছোঁ, আগতেও কাম কৰি আহিছোঁ, আৰু এই সদভাৱনা প্ৰজেক্টৰ দ্বাৰা আৰু এই কামখিনি আৰু ভালদৰে আগুৱাই লৈ যাম বুলি আশা কৰিছোঁ। কামখিনি খুব খৰতকীয়া হ'ব, খৰতকীয়া হোৱাৰ ফলত জনসাধাৰণে তাৰ ফলত উপকৃত হ'ব, মই এইটোৱে ভাবোঁ। এই অনুষ্ঠানতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰা আন এক তাৎপৰ্যপূৰ্ণ মন্তব্যও লাভ কৰিছে চৰ্চা। মই মুখ্যমন্ত্ৰী হিচাপে কেতিয়াও প্ৰাক্তন লিখিব নিবিচাৰোঁ।
আজি মোৰ যেতিয়া মই মুখ্যমন্ত্ৰী হৈ আছোঁ এজ অফ নাও মোৰ মনত মানসিক ক্ৰিয়া কৰে যে মই এক্স মিনিষ্টাৰ চিফ মিনিষ্টাৰ কেতিয়াও নহওঁ বাট ৰিয়েলিটি অফ লাইফ যে মোৰ নামৰ পিছত প্ৰাক্তনটো লাগিবই সেইটো কোনেও নোহোৱা কৰিব নোৱাৰে সেইকাৰণে কেতিয়াবা মোক বেছি চিকিউৰিটি টিকিউৰিটি দিলে মই ডিপাৰ্টমেণ্টক সোধোঁ মই প্ৰাক্তন হ'লেও একেখিনি দিব নেকি বোলে নিদিওঁ তেতিয়া মোক এতিয়া জ্বলা কলা নকৰিব ভাই লেট মি লিভ মাই অ'ন লাইফ ভিডিঅ' জাৰ্ণেলিষ্ট হৰিবৰৰ সৈতে গুঞ্জন কলিতাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।